নমস্কাৰ এভৰিৱান, আপোনালোক সকলোকে মোৰ চেনেল পিকুজ ক্ৰিয়েশ্যনলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ এযোৰ কাপোৰযোৰ মই নিজেই ডিজাইন কৰিছিলোঁ। সেই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। গতিকে কেনেকুৱা হৈছে আপোনালোকে জনাব আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাই যাব। এইদৰে মই মেখেলাখন ওপৰৰ যিটো পাতলি আৰু তলৰ যিটো পাতলি সেইটো চিলাই ল'লোঁ। ছাইডটো মাৰিব নালাগে প্ৰথমতে। তাৰপাছত মই এইদৰে চাদৰৰ যিটো নেট সেইটো অলপ কাটি যিমানটো আপোনালোকৰ দৰকাৰ হয় সিমানটো কাটি প্ৰথমে মেখেলাত এইদৰে চিলাই ল'লোঁ। তাৰ পাছত মই মেখেলাৰ যিটো কাপোৰ সেইটো তাৰ মাজত হোৱাকৈ অলপ এইদৰে আপোনালোকক ভিডিঅ' দেখুৱাৰ দৰে এইদৰে মই চিলাই দিলোঁ। তাৰ পাছত সেইখিনি চিলাই হোৱাৰ পিছত মই মেখেলাৰ যিটো ছাইডত চিলাই সেইটো চিলাই মাৰিলোঁ আৰু মেখেলাখন ৰেডি হৈ গ'ল। ঠিক সেইদৰে চাদৰখন মই নেন ব্যৱহাৰ কৰিছোঁ আৰু তাৰ যিটো ছাইডত পাৰি লগাম সেই মেখেলাৰ কাপোৰটোৰ পৰা এইদৰে পটি হিচাপে কাটি মই ছাইডত এনেকৈ গোটেই চাৰিওফালটো পাৰি হিচাপে চিলাই ল'লোঁ আৰু গেৰ' ষ্টাইলত ফ্ৰণ্ট আৰু বেক ছাইডে হোৱাকৈ সেই একেটা কাপোৰে মই চিলাই দিছোঁ। পিন্ধা ভিডিঅ'টো চালে ভালদৰে বুজি পাব কেনেকুৱা হয়। প্ৰথমতে কিন্তু মই এই মাজত যিটো চিলাই দিছোঁ দুটা কাপোৰ বেক আৰু ফ্ৰণ্টত হোৱাকৈ সেইটো মই জোখ লৈ লৈছোঁ কিমানটোত পৰিব আৰু প্ৰথমে সেই দুটা কাপোৰ লগাই লৈছোঁ। তাৰপিছতহে মই কিন্তু বেক ছাইডৰখিনি পাৰি লগাইছোঁ। ব্লাউজৰ ষ্টাইলটো মই ব্লক ডিঙি বেক অপেন দিছোঁ আৰু এইদৰে ফ্ৰণ্টত হেণ্ডমেড ৰ'জ ফ্লাৱাৰ লগাই দিছোঁ, 3 পাহ লগাই দিছোঁ। গতিকে আপোনালোকে বেছিও লগাব পাৰে, সেইটো আপোনালোকৰ কথা। কিন্তু এনেদৰে খুব ভাল লাগিছে দেখিবলৈ। এই ৰ'জ ভিডিঅ'টো কেনেকৈ বনায় মই আগতেও ভিডিঅ' দিছোঁ এইটো। গতিকে আপোনালোকে যদি চাব বিচাৰে তেনেহ'লে মোৰ ডেছক্ৰিপশ্যনত গৈ পেলাই আপোনালোকে চাব পাৰিব, লিংক দিয়া আছে। মই পিন্ধি দেখুৱাম, কেনেকুৱা লাগিছে জনাব আৰু আপোনালোকেও অতি কম খৰচত এনেদৰে এযোৰ কাপোৰ খুব ধুনীয়া হয় দেখাত বনাই ল'ব পাৰিব। গতিকে আজিলৈ আহোঁ আৰু আপোনালোকক আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।